নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ লগতে আগৰ ভিডিঅ' কেইটাত তোমালোকৰ পৰা পোৱা সঁহাৰিৰ বাবে ধন্যবাদ জনাইছোঁ আজি মই তোমালোকৰ বাবে প্ৰস্তুত কৰি উলিয়াইছোঁ আন এটি গুৰুত্বপূৰ্ণ টপিক গ্ৰামাৰ ছেকশ্যনৰে হয় এই টপিকটো আৰু আজিৰ টপিকটো হ'ল টেন্স আমি অসমীয়াত কওঁ কাল বা সময় ই এটা খুবেই গুৰুত্বপূৰ্ণ বিষয় হয় ইয়াক পৰীক্ষাত নম্বৰ পাবৰ কাৰণে আমাক প্ৰয়োজন হয়েই লগতে আমি সচৰাচৰ জীৱনত কথা বতৰা পাতিবলৈও টেন্সৰ জ্ঞান থকাটো খুব প্ৰয়োজনীয় কাৰণ যেতিয়া আমি কথা এটা ক'বলৈ যাওঁ আমি যদি সঠিক সময়ৰ কথা উল্লেখ কৰি কথাটো নকওঁ তেতিয়া কথাটোৰ সম্পূৰ্ণ অৰ্থটো প্ৰকাশ নাপায় সেইবাবে আমি ইয়াক ভালকৈ জনাটো খুব প্ৰয়োজনীয় এতিয়া টেন্সৰ ভাগকেইটা আমি প্ৰথমতে চাই লওঁ টেন্সক তিনিটা ভাগত ভাগ কৰা হৈছে তোমালোকে হয়তো সকলোৱে জানাই প্ৰেজেণ্ট টেন্স পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স এই গোটেই তিনিটা টেন্স তিনিটাৰ কথা ভালকৈ যদি আমি জানিবলৈ হয় তেনেহ'লে আমি প্ৰথমতে এটা বাক্য কেনেকৈ গঠন হয় সেইটো আমি জানি ল'ব লাগিব এটা বাক্য গঠন হ'বলৈ হ'লে মূল তিনিটা পাৰ্ট থাকে সেইকেইটা হ'ল ছাবজেক্ট ভাৰ্ব আৰু অবজেক্ট এই তিনিটা পাৰ্ট সংযোগ হৈ এটা বাক্য গঠন হয় ছাবজেক্ট অৰ্থাৎ যাৰ বিষয়ে বাক্যটোত কোৱা হয় সি এটা নাউনো হ'ব পাৰে বা প্ৰনাউনো হ'ব পাৰে তাৰপাছত ভাৰ্ব ভাৰ্ব অৰ্থাৎ তোমালোকে জানাই অসমীয়াত কোৱা হয় ক্ৰিয়া বুলি য'ত কিবা এটা কাম কৰা বা হোৱা বুজায় অবজেক্ট নোহোৱাকৈও এটা বাক্য গঠন হয় কিন্তু আমি ইয়াত অবজেক্টৰ কথাও উল্লেখ কৰিছোঁ অবজেক্ট হ'ল ছাবজেক্টৰ বিষয়ে যিটো কথা কোৱা হয় সেয়াই হ'ল অবজেক্ট এটা সৰু উদাহৰণ দিছোঁ তোমালোকে কথাটো ভালকৈ বুজি পাবৰ বাবে আই প্লে ফুটবল এই বাক্যটোত আইটো হ'ল ছাবজেক্ট ইয়াত মোৰ বিষয়ে কোৱা হৈছে প্লেটো হ'ল ভাৰ্ব মানে প্লেটোৰ জৰিয়তে ছাবজেক্টে কি কৰিছে সেইটো কোৱা হৈছে আৰু ফুটবলটো হ'ল অবজেক্ট এতিয়া আমি যে উল্লেখ কৰিলোঁ ভাৰ্বৰ কথাটো ভাৰ্বৰ আমি তিনিটা ফৰ্ম পাওঁ ইয়াত মই দিছোঁ ভি ওৱান ভি টু ভি থ্ৰী অৰ্থাৎ এই তিনিটা ৰূপত আমি এটা ভাৰ্বক ভাগ কৰিব পাৰোঁ ভি ওৱান হ'ল ভাৰ্ব এটাৰ বেছ ফৰ্ম ভি টু মানে চিম্পল পাষ্ট ফৰ্মটো আৰু ভি থ্ৰী মানে পাষ্ট পাৰ্টিচিপল ফৰ্মটো ইয়াতো মই এটা সৰু উদাহৰণ দিছোঁ তোমালোকে সদায় দেখি থকা গ' ৱেণ্ট আৰু গান গ'টো হ'ল বেছ ফৰ্মটো ৱেণ্ট মানে পাষ্ট ফৰ্ম ভাৰ্বৰ আৰু গানটো হ'ল ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্মটো এতিয়া টেন্সৰ কথাটো যদি আমি চাবলৈ যাওঁ তেনেহ'লে টেন্সক চাৰিটা মানে আমি বিশেষ ভাগত ভাগ কৰা হৈছে সেই চাৰিটা ভাগ হৈছে ইনডিফিনিট কণ্টিনিউৱাছ পাৰফেক্ট আৰু পাৰফেক্ট কণ্টিনিউৱাছ ইনডিফিনিট মানে হ'ল যিটো ডেফিনিট নহয় যিটো নিৰ্দিষ্ট নহয় য'ত অৰ্থাৎ সময়টোৰ কথা নিৰ্দিষ্টকৈ উল্লেখ নাথাকে সেইটোৱে হ'ল ইনডিফিনিট তাৰপাছত কণ্টিনিউৱাছ কণ্টিনিউৱাছ মানে যিটো কণ্টিনিউ হৈ থাকে মানে চলি থকা টেন্স এটাত সময়ৰ কথা যেতিয়া উল্লেখ কৰা হয় তাত যেতিয়া কাম এটা চলি থকা বুজোৱা হয় তেতিয়া সেইটো হ'ব কণ্টিনিউৱাছ পাৰফেক্ট মানে যেতিয়া কোনো এটা কাম শেষ হৈ যায় যেতিয়া কামটো সম্পূৰ্ণ হৈ যায় তেতিয়াই সেই বস্তুটোকে আমি পাৰফেক্ট বুলি কওঁ আৰু টেন্সৰ ক্ষেত্ৰতো পাৰফেক্ট টেন্স যেতিয়া ব্যৱহাৰ কৰা হয় তেতিয়া কোনো এটা কাম শেষ হৈ যোৱা সম্পূৰ্ণৰূপে শেষ হৈ যোৱা কথাটো বুজোৱা হয় পাৰফেক্ট কণ্টিনিউৱাছ অৰ্থাৎ অতীততে কোনোবা এটা কাম আৰম্ভ হৈ গ'ল আৰু সি এতিয়াও চলি আছে বৰ্তমানলৈকে সি চলি আছে তাৰমানে সি কণ্টিনিউ হৈ আছে এনেকুৱা এটা কণ্ডিশ্যন যেতিয়া বুজোৱা হয় তেতিয়াই পাৰফেক্ট কণ্টিনিউৱাছ টেন্স বুলি ধৰা হয় এতিয়া এই চাৰিটা ভাগ যে আমি পালোঁ এই চাৰিটা ভাগক টেন্সত কেনেকৈ ইউজ কৰিছে সেইটোকে আমি চাই লওঁ আহা প্ৰথমতে আমি প্ৰেজেণ্ট টেন্সৰ কথা চাই লৈছোঁ ইয়াত ইনডিফিনিট কণ্টিনিউৱাছ পাৰফেক্ট পাৰফেক্ট কণ্টিনিউৱাছ এনেকৈ চাৰিটা ভাগত ভাগ কৰা হৈছে পাষ্ট টেন্সতো তেনেকৈ পাষ্ট ইনডিফিনিট বা চিম্পল পাষ্ট টেন্স পাষ্ট কণ্টিনিউৱাছ পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ এনেকৈ চাৰিটা ভাগত ভাগ কৰিছে আকৌ ফিউচাৰ টেন্সতো ঠিক একেধৰণে ফিউচাৰ ইনডিফিনিট বা চিম্পল ফিউচাৰ টেন্স ফিউচাৰ কণ্টিনিউৱাছ টেন্স ফিউচাৰ পাৰফেক্ট টেন্স আৰু ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্স এনেকৈ চাৰিটা ভাগত ভাগ কৰি মুঠতে গোটেই টেন্সকেইটাক বাৰটা ভাগত ভাগ কৰা হৈছে এতিয়া আহিছোঁ টেন্সৰ আন এটা গুৰুত্বপূৰ্ণ বিষয় সেইটো হ'ল তাৰ ষ্ট্ৰাকচাৰটো মানে কিবা এটা বাক্য লিখিবলৈ হ'লে আমি যিটো ষ্ট্ৰাকচাৰত লিখিম সেই কথাটো মই ক'বলৈ গৈছোঁ যেনেকৈ আমি অসমীয়াত কথা এটা ক'লে মই ভাত খালোঁ বা মই ভাত খাওঁ মই ভাত খাইছিলোঁ মই ভাত খাম এনেকুৱাকৈ আমি যেতিয়া কথাটো কওঁ তেতিয়া আমি বেলেগ বেলেগ সময়ৰ কথা যে উল্লেখ কৰিছে সেইটো আমি গম পাওঁ মই ভাত খাওঁ বুলি ক'লে বেলেগ এটা সময়ৰ কথা খাইছিলোঁ বুলি ক'লে অতীতৰ কথা বা খাম বুলি ক'লে ভৱিষ্যতৰ কথা কৈছে বুলি আমি যেই ধৰণে গম পাওঁ তেনেকুৱাকৈ আমি
ইংলিছতো যেতিয়া কথাটো কওঁ তেতিয়া আমি সেই কথাটো গম পাব লাগিব যে কোনটো সময়ৰ কথা উল্লেখ কৰিছে আৰু সেই সময়টোৰ কথা আমি জানিবলৈ হ'লে আমি যিকোনো এটা বাক্যৰ ষ্ট্ৰাকচাৰটো শুদ্ধকৈ লিখিব লাগিব তেতিয়াহে সময়টো শুদ্ধকৈ প্ৰকাশ পাব ইয়াত মই সেই ষ্ট্ৰাকচাৰখিনি তোমালোকক দি দিছোঁ প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ষ্ট্ৰাকচাৰটো হ'ল ছাবজেক্ট তাত ভাৰ্বটো তাৰ বেছ ফৰ্মটো থাকিব অৰ্থাৎ প্ৰেজেণ্ট টেন্সতে সি থাকিব আৰু অবজেক্টটো থাকিব পাষ্ট ইনডিফিনিট টেন্সত ভাৰ্ব ছাবজেক্টটো থাকিব কিন্তু ভাৰ্বৰ ইয়াৰ ছেকেণ্ড ফৰ্মটো থাকিব অৰ্থাৎ ভাৰ্বটো পাষ্ট ফৰ্মত থাকিব আৰু অবজেক্টটো থাকিব আৰু ফিউচাৰ ইনডিফিনিট টেন্সত ঠিক তেনেকুৱাকৈ এইটো মনত ৰাখিবলৈ একেবাৰে উজু যদিহে তোমালোকে প্ৰেজেণ্ট টেন্সৰ গোটেই ফৰ্মুলাকেইটা গোটেই ষ্ট্ৰাকচাৰ চাৰিটা মনত ৰাখা তেতিয়া বাকীকেইটা ষ্ট্ৰাকচাৰ মনত ৰাখিবলৈ একেবাৰে উজু হৈ যায় ফিউচাৰ ইনডিফিনিট টেন্সত প্ৰেজেণ্ট ইনডিফিনিটৰ নিচিনাকৈ একেই থাকিব কিন্তু ছাবজেক্টৰ পাছতে আমি সদায় শেল বা উইল ব্যৱহাৰ কৰিম বাকী পিছৰ ডোখৰ একেই থাকিব এতিয়া প্ৰেজেণ্ট কণ্টিনিউৱাছ পাষ্ট কণ্টিনিউৱাছ আৰু ফিউচাৰ কণ্টিনিউৱাছ এইকেইটা কেনেকৈ ব্যৱহাৰ হয় তাৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা সেইটো চাই লওঁ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ছাবজেক্ট থাকিব তাৰ লগত থাকিব তাৰ যিটো বেছ মানে বি ভাৰ্ব বুলি আমি কওঁ অৰ্থাৎ এম ইজ আৰু আৰ এইকেইটা থাকিব তাৰ লগত আই এন জি থাকিব ভাৰ্ব থাকিব ভাৰ্বৰ লগত আই এন জি থাকিব আৰু অবজেক্ট থাকিব পাষ্ট কণ্টিনিউৱাছ টেন্সত ঠিক তেনেকুৱাকৈ বি ভাৰ্বৰ পাষ্ট ফৰ্মটো থাকিব যেনেকৈ আমি ইনডিফিনিটত আমি দেখিছিলোঁ যে তাৰ ভাৰ্বৰ ছেকেণ্ড ফৰ্মটো আছিলে ইয়াতো ঠিক তেনেকুৱাকৈ বি ভাৰ্বৰ যিটো পাষ্ট ফৰ্ম অৰ্থাৎ ৱাজ আৰু ৱেৰ থাকিব ছাবজেক্টৰ পাছতে তাৰপাছত ভাৰ্ব তাৰ লগত আই এন জি হৈ পিনি অবজেক্ট থাকিব ঠিক তেনেকুৱাকৈ ফিউচাৰ কণ্টিনিউৱাছ টেন্স ইয়াত আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত পোৱাৰ ধৰণে থাকিব কিন্তু আমি ছাবজেক্টৰ পাছতে শেল বা উইল ইউজ কৰিম আৰু প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত যেনেকৈ বি ভাৰ্বৰ আমি তিনিটা ৰূপ এম ইজ আৰ ইউজ কৰিছিলোঁ ইয়াত আমি সেইটো ইউজ নকৰোঁ ইয়াত আমি ডাইৰেক্ট বি বুলিয়ে লিখিম প্লাছ ভাৰ্ব প্লাছ আই এন জি প্লাছ অবজেক্ট এনেকুৱাকৈ হ'ব এতিয়া পাৰফেক্ট টেন্সৰ ভাগ তিনিটা চাই লওঁ প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ছাবজেক্ট প্লাছ হেভ বা হেজ প্লাছ ভাৰ্বটো পাষ্ট পাৰ্টিচিপলত থাকিব প্লাছ অবজেক্ট আৰু পাষ্ট পাৰফেক্ট যেতিয়া হ'ব তেতিয়া আমি যেনেকৈ হেভ হেজৰ তাৰ যিটো পাষ্ট ফৰ্ম অৰ্থাৎ আমি হেড লিখিব লাগিব ছাবজেক্ট প্লাছ হেড প্লাছ ভাৰ্বটো পাষ্ট পাৰ্টিচিপল হ'ব প্লাছ অবজেক্ট আকৌ ফিউচাৰ পাৰফেক্ট টেন্স যদি চাওঁ তেনেহ'লে আগতে মই তোমালোকক কোৱাৰ ধৰণে ইয়াত ছাবজেক্টৰ পাছতে আমি শেল বা উইল ইউজ কৰিব লাগিব একৰ্ডিং টু দ্য ছাবজেক্ট তাৰপাছতে হেভ হ'ব প্লাছ ভাৰ্বটো পাষ্ট পাৰ্টিচিপল প্লাছ অবজেক্ট এতিয়া শেষৰটো চাওঁ পাষ্ট পাৰফেক্ট যিটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত ফৰ্মুলাটো হ'ব ছাবজেক্ট প্লাছ হেভ বা হেজ প্লাছ বিন প্লাছ ভাৰ্ব প্লাছ আই এন জি প্লাছ অবজেক্ট এই যিটো ফৰ্মুলা এইটো যদি মনত ৰাখি লোৱা তেনেহ'লে বাকীকেইটা খুবেই সহজ হৈ যায় পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত তেনেকৈ ছাবজেক্ট প্লাছ হেভ আৰু হেজৰ পাষ্ট ফৰ্মটো লিখিব লাগিব অৰ্থাৎ হেড লিখিম আমি তাৰপাছতে বিন প্লাছ ভাৰ্ব প্লাছ আই এন জি প্লাছ অবজেক্ট আকৌ একেবাৰে শেষৰ যিটো ফৰ্মুলা যিটো ষ্ট্ৰাকচাৰ ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ আকৌ আগৰ ধৰণে ছাবজেক্টৰ পাছত শেল আৰু উইল লিখিবা প্লাছ হেভ প্লাছ বিন প্লাছ ভাৰ্ব প্লাছ আই এন জি প্লাছ অবজেক্ট এনেকুৱাকৈ গোটেই বাৰটা যিকেইটা মানে আমি টেন্স পালোঁ সেইকেইটা মই ফৰ্মুলাকেইটা তোমালোকক দি দিলোঁ এতিয়া তোমালোকে এইকেইটা মনত ৰাখিবলৈ একেবাৰে সহজ উপায়টো হ'ল প্ৰথমতে যদি তোমালোকে প্ৰেজেণ্ট ইনডিফিনিট টেন্স প্ৰেজেণ্ট কণ্টিনিউৱাছ প্ৰেজেণ্ট পাৰফেক্ট আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ এই গোটেই চাৰিটা ফৰ্মুলা যদি মনত ৰাখি ল'ব পাৰা তেনেহ'লে বাকীকেইটা একেবাৰে উজু হৈ পৰিব কাৰণ পাষ্টৰ যিকেইটা আছে পাষ্ট টেন্সৰ গোটেই ফৰ্মুলাকেইটাত আমি যিকেইটা আমি ভাৰ্ব পাম সেইকেইটাক আমি পাষ্ট টেন্সলৈ লৈ গ'লেই হৈ গ'ল আৰু ফিউচাৰ টেন্সৰকেইটাত আমি যেনেকৈ প্ৰেজেণ্ট টেন্সত পালোঁ তাৰ পাছতেই আমি কি কৰিব লাগিব ছাবজেক্টৰ পাছতে শেল উইল ব্যৱহাৰ কৰি প্ৰেজেণ্ট টেন্সত যিকেইটা ফৰ্মুলা আছে সেইকেইটাই একেধৰণে পাছৰখিনি লিখি দিলেই হৈ যায় আৰু এটা কাম তোমালোকে কৰিব পাৰা তোমালোকে এই গোটেই ফৰ্মুলাখিনি ধুনীয়াকৈ লিখি লৈ নিজৰ টেবুলৰ পঢ়া টেবুলৰ আগত যদি আঁৰি থৈ দিয়া তেতিয়া যিকোনো
প্ৰব্লেম যেতিয়া তোমালোকে ছল্ভ কৰিবলৈ যাবা, কাৰেক্ট টেন্সেই হওক বা ট্ৰেঞ্চলেশ্যনেই হওক, তেতিয়া বাৰে প্ৰতি যেতিয়া সেই বস্তুটো চাই থাকিবা বা চাৰ্টখন যেতিয়া চাই থাকিবা, তেতিয়া নিজে নিজে তোমালোকৰ গোটেই ফৰ্মুলাখিনি মনত থাকি যাব। আশা ৰাখিছোঁ তোমালোকে ইমানলৈকে গোটেই কথাখিনি ভালকৈ বুজি পাইছা। ইয়াৰ পাছৰ যিটো ভিডিঅ' আছে মই খুব সোনকালে সেইটো আপলোড কৰিম আৰু তাৰ লিংকটো মই ইয়াতে ডেছক্ৰিপশ্যন বক্সত দি দিম, তোমালোকে চাবা বুলি আশা ৰাখিলোঁ। সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।